ছাত্ৰ ছাত্ৰীসকল, তোমালোকক SSS ইডু ক্লাবলৈ স্বাগতম। আজিৰ বিষয় 10মান শ্ৰেণীৰ NCERT চিলেবাছৰ গণিতৰ দ্বিঘাত সমীকৰণৰ মূলৰ প্ৰকৃতি নিৰূপণ। মূলৰ প্ৰকৃতি নিৰূপণ কৰিবলৈ হ'লে প্ৰথমতে আমি ভেদ নিৰূপক বা বিবেচিকা বা ডিস্ক্ৰিমিনেণ্ট নিৰ্ণয় কৰিব লাগে। এতিয়া আহা আমি ডিস্ক্ৰিমিনেণ্টৰ প্ৰথম সূত্ৰটো লিখি লওঁ। ভেদ নিৰূপক বা বিবেচিকা যাক ইংৰাজীত ডিস্ক্ৰিমিনেণ্ট DISCRIMINANT ডিস্ক্ৰিমিনেণ্ট বোলে। ভেদ নিৰূপকক বিবেচিকা যাক ইংৰাজীত ডিস্ক্ৰিমিনেণ্ট বোলে। ভেদ নিৰূপক নিৰ্ণয় কৰা সূত্ৰটো হ'ল ভেদ নিৰূপক কৰাৰ সূত্ৰটো হ'ল b² - 4ac। এতিয়া প্ৰথমে আমি জানি লওঁ ভেদ নিৰূপক কি। b² - 4ac দ্বিঘাত সমীকৰণৰ মূলৰ দ্বিঘাত সমীকৰণৰ মূলৰ প্ৰকৃতি থিৰাং কৰে। গতিকে b² - 4ac দ্বিঘাত সমীকৰণৰ ভেদ নিৰূপক বিবেচিকা বোলে। ভেদ নিৰূপকৰ প্ৰধান চৰ্ত চাৰিটা। ভেদ নিৰূপক প্ৰধান চৰ্ত চাৰিটা। এই চাৰিটা চৰ্ত সাপেক্ষে আমি দ্বিঘাত সমীকৰণৰ মূলৰ প্ৰকৃতি নিৰ্ণয় কৰিব পাৰোঁ। আহা আমি এই চাৰিটাৰ বিষয়ে অৱগত হওঁ। নম্বৰ 1, যদি b² - 4ac = 0 হয়,
তেন্তে মূল দুটা হ'ব বাস্তৱ সমান অৰ্থাৎ মান দুটা একেই হ'ব কিন্তু চিনত বিপৰীত হ'ব। এটা প্লাছ হ'ব আৰু আনটো মাইনাছ হ'ব। আহা আমি এটা উদাহৰণেৰে এইটো বুজি লওঁ। যেনে x square minus 4x plus 4 equal to 0. এই উদাহৰণৰ দ্বাৰা আমি এই চৰ্তটো বুজি লওঁ। আহা যদি x square minus 4x plus 4 is equal to 0, এই সমীকৰণটোক আমি দ্বিঘাত সমীকৰণৰ আদৰ্শ ৰূপ ax square plus bx plus c equal to 0 য'ত a equal not 0 লগত তুলনা কৰোঁ তেন্তে ইয়াত a is equal x square factorial a আৰু x ৰ factorial b is equal minus 4 c হ'ল ধ্ৰুৱক পদ 4 গতিকে d is equal b square minus 4ac b ৰ মান পালো আমি minus 4 গতিকে minus 4 square minus 4 এর মান 1 c এর মান 4 গতিকে minus 4 square 16 minus 4 গুণ 4 4 গুণ 16 16 minus 16 equal to 0 গতিকে মূল দুটা বাস্তৱ আৰু সমান নিশ্চয় বুজি পালা। 2 নম্বৰ চৰ্তটো হ'ল b square minus 4ac greater than 0 আৰু যদি পূৰ্ণবৰ্গ সংখ্যা হয় যেনে 1 4 9 যিকোনো পূৰ্ণবৰ্গ সংখ্যা হ'ব পাৰে 25 36 1/4 4/9 16/25 36/49 ইত্যাদি ধৰণৰ হয় তেন্তে মূল দুটা অসমান হ'ব অসমান বাস্তৱ
দুটা বাস্তৱ আৰু অসমান হ'ব বিশেষকৈ পৰিমেয় সংখ্যা হ'ব এতিয়া আমি এটা উদাহৰণৰ সৈতে কৰোঁ বলা আমি এতিয়া এটা উদাহৰণৰ সৈতে চৰ্তটো বুজি লওঁ যেনে 5x square minus 21x plus 18 is equal 0 এই সমীকৰণটোক ax square plus bx plus c is equal 0 য'ত a equal not 0 0 লগত তুলনা কৰি পাওঁ a is equal এর ভূমি ইয়াত 5 এই সমীকৰণত x স্কয়াৰ শব্দ হ'ল a গতিকে এর মান 5 x স্কয়াৰ শব্দ হ'ল b গতিকে b এর মান -21 এটা কথা মনত ৰাখিবা যদি মাইনাস থাকে মাইনাসটো চিহ্নটো দি ল'বা আৰু c টো হ'ল ধ্ৰুবক পদ গতিকে c এর মান 18 c is equal 18 এতে আমি ভেদ নিৰূপকৰ সূত্ৰ ব্যৱহাৰ কৰি ইয়াৰ ডিস্ক্ৰিমিনেন্ট নিৰ্ণয় কৰিম d is equal b square minus 4ac b এর মানটো হ'ল -21 গতিকে -21 হোল স্কয়ার minus 4 এর মানটো হ'ল 5 আৰু c এর মানটো হ'ল 18 এটা -21 স্কয়ার কিমান হ'ব -21 into -21 21 441 -1 প্লাস হৈ গ'ল গতিকে 441 minus 4 5 গুণ 20 20 আৰু 18 পূৰণ কৰি দিম 8 16 360 441 over 360 minus করলে 81 81 into এটা পূর্ণবর্গ সংখ্যা হয় না হয় পূর্ণবর্গ সংখ্যা গতিকে মূল দুটা বাস্তৱ অসমান বিশেষকৈ পৰিমেয় বুজি পাইছে চাগৈ 3 নম্বৰ যদি b square minus 4ac greater than 0 কিন্তু পূৰ্ণবৰ্গ সংখ্যা নহয় তেন্তে মূল দুটা বাস্তৱ আৰু অসমান হ'ব বিশেষকৈ অপৰিমেয় এতিয়া আমি এটা উদাহৰণৰ সৈতে বুজি লওঁ যেনে 2x square minus 5x minus 1 is equal 0 এই সমীকৰণটোৰ পৰা আমি ইয়াৰ ভেদ নিৰূপক নিৰ্ণয় কৰিম আৰু তোমালোকক বস্তুটো বুজোৱা হ'ব যে b square minus 4ac পূৰ্ণবৰ্গ সংখ্যা নহ'লে তাৰ মূল দুটা বাস্তৱ আৰু অসমান হ'ব ইয়াক এই সমীকৰণটো 2x square minus 5x minus 1 is equal 0 ax square plus bx plus c equal to 0 য'ত
a equal not 0 0 লগত তুলনা কৰি পাওঁ a is equal x square হওক a গতিকে 2 a 2 b is equal x হওক 2b গতিকে b ৰ মান -5 আৰু c টো হ'ল ধ্ৰুৱক পদ 0 পদটো হ'ল -1 এতিয়া d is equal গতিকে d is equal b square minus 4ac b ৰ মানটো -5 square minus 4 a ৰ মান হ'ল 2 আৰু c ৰ মান -1 গতিকে -5 square 25 minus 1 is a plus 4 গুণ 8 8 গুণ 8 33 পূৰ্ণবৰ্গ সংখ্যা নহয় গতিকে মূল দুটা বাস্তৱ আৰু অসমান বিশেষকৈ এই চৰ্তটো তোমালোকে দিলেও দিব পাৰা নিদিলেও কোনো অসুবিধা নাই বিশেষকৈ অপৰিমেয় তোমালোকক জনাৰ বাবে সেইখিনি কোৱা হ'ল 4 নম্বৰ যদি b square minus 4ac less than 0 হয় less than 0 মানে 0 তকৈ সৰু হয় তেন্তে অৰ্থাৎ কোনো মাইনাস নম্বৰ তেন্তে সমীকৰণটোৰ কোনো বাস্তৱ মূল নাথাকে তেনে ক্ষেত্ৰত মূলদ্বয় কাল্পনিক হ'ব কোনো সমাধান নাথাকিব এতিয়া আমি এটা উদাহৰণেৰে এই চৰ্তটো বুজি লওঁ আহা উদাহৰণস্বৰূপে উদাহৰণস্বৰূপে 3x square plus 6x plus 4 is equal 0 এই সমীকৰণটোৰ পৰা আমি এই চৰ্তটো বুজি ল'ম ইয়াক আমি এই সমীকৰণটো 3x square plus 6x plus 4 is equal 0 ax square plus bx plus c is equal 0 য'ত a equal not 0 your লগত তুলনা কৰি পাওঁ তোমালোকে হয়তো মনতে এটা ভাবিছা যে ax square plus bx plus c equal to 0 কিয় হ'ল বা হ'ল কাৰণ আমি জানো যে ax square plus bx plus c equal to 0 য'ত a equal not 0 হ'ল দ্বিঘাত সমীকৰণৰ আদৰ্শ ৰূপ গতিকে যিকোনো সমীকৰণক আমি ইয়াৰ লগত তুলনা কৰিম ax square plus bx plus c equal to 0 য'ত a equal not 0 তুলনা কৰি পাওঁ ইয়াতে a টো হ'ল x square হওক গতিকে a 3 b টো হ'ল x ৰ হওক গতিকে b is equal 6 আৰু c টো হ'ল ধ্ৰুৱক পদ গতিকে c 4 এতিয়া d মানে ভেদ নিৰূপক ডিসক্ৰিমিনেন্ট d is equal b square minus 4ac b ৰ মান হ'ল 6 গতিকে 6 square minus 4 এর মান 3 আৰু c এর মান 4 6 square 36 মানে 4 3 12 12 4 গুণ 48 এতিয়া আমি -12 পালো যেটো শূন্যতকৈ সৰু যিকোনো নেগেটিভ নাম্বার শূন্যতকৈ সৰু হয় গতিকে কোনো বাস্তৱ মূল নাথাকিব
কোনো বাস্তৱ মূল নাই, মূলদ্বয় কাল্পনিক। ছাত্ৰ-ছাত্ৰীসকল, তোমালোকে নিশ্চয় চৰ্তকেইটা ভালদৰে উপলব্ধি কৰিব পাৰিছা। যদি কিবা জানিবলগীয়া বা বুজিবলগীয়া থাকে তেন্তে কমেণ্ট ছেকশ্যনটোত কমেণ্ট কৰিবা। তোমালোকৰ সহযোগিতা প্ৰয়োজনীয়, তেতিয়াই সাৰ্থক হ'ব। ছাত্ৰ-ছাত্ৰীসকল, তোমালোকে উপকৃত হোৱাটো আমাৰ একান্ত কাম্য। তোমালোকে ছাবস্ক্ৰাইব, শ্বেয়াৰ আৰু লাইক কৰি আগুৱাই যাবা বুলি আশা থাকিল। ধন্যবাদ।